হেল্ল' মাই য়েৰ ষ্টুডেণ্টছ ৱেলকম টু শিক্ষা ভৱন উড়িয় এজুকেশুটুব চানেলত ত আজিৰ এই ভিডিঅ'ৰে আমি দশম শ্ৰেণী ইতিহাসৰ প্ৰথম অধ্যায় যি গান্ধীযোগ অঁ তাৰ দ্বিতীয় পাঠ যি ভাৰতৰ অসহযোগ আন্দোলন ওড়িশাৰ প্ৰভাৱ নাই কি তো এই শীৰ্কুৰু কিছু আমি এই ভিডিঅ'পাই তিৰিছ টি কি কৃষিমূলক আলোচনা কৰিব যোন আমাৰ অণস্তুৰি মেক্সিমাম অনস্পত ইয়াৰ শেহে ত আমাৰ তিৰিছ টিন কোনো আলোচনা কৰিব ইয়াৰ আগৰ মোৰ বহুত এম চিকি কুৱেশ্যন গুড়া যায় টিভি ডাব্লু ৰ অস্তাৰ সৌৰভ ৰ অকে তই কোচ্চনটো আমাৰ টিভি ডাব্লুৰ তো সবু ভিডিঅ'টো দেখিব চেনেলৰে নূ ছিল চেনেলটো সবসক্ৰাইব কৰি অল ন'টিফিকেশ্যন কোনো অন্তু অকে তো আম্ভ কৰিব আজি এই কোৱেশ কোনো দেখোন ক'ম কওঁ যে কংগ্রেসর কেউ বার্ষিক অধিবেশন অসহযোগ আন্দোলন চালু রক্ষা নিষ্পতি যে মহাত্মা গান্ধী নেতৃত্বের যে জাতীয় কংগ্রেস হ্যাঁ কি ভারতীয় জাতীয় কংগ্রেস যে রাজনৈতিক দল গঠিত হয়েছে যাকে আমি কংগ্রেস কেছেন তো তার কণ না বর্ষক গোটে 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 অধিবেশন বা গোটে মিটিং হোলা গোটে গোটে জায়গার তাকে বার্ষিক অধিবেশন কুয়া য তো সে কথা কেউ অধিবেশনৰে নাই কি তো অসহযোগ আন্দোলনক চালু ৰখিব কংগ্ৰেছ নিষ্পত্তি নাই তা হ'ল অপশন সি হ'ল ৰাইট আনচাৰ কাই বৰ্ষ অহমদাবাদে অধিবেশন হৈছিল এইবৰ্শ হি ক' না অসহযোগ আন্দোলনক চালু ৰখিব কংগ্ৰেছ নিষ্পতি নেকি অ'কে চতুৰি জালিয়ান হত্যাকাণ্ড ঘটনা কোনো কেও কমিটি তদন্ত কল কে কমিটি নণ্টৰ কমিটি অকে নেক্সট ଅସହଯୋଗ ଆନ୍ଦୋଳନ ଆରମ୍ଭ ଦିନ ପୂର୍ବାହ୍ନରେ କେଉଁ ସ୍ୱାଧୀନତା ସଂଗ୍ରାମୀଙ୍କ ଦେହାନ୍ତ ହୋଇଥିଲା ଏକସ୍ତରି କୋଶ୍ଚିନ୍ କିଏ ମାରୁଥିଲେ ମାନେ ଯେଉଁ ଅହମ୍ମଦାବାଦରେ ଯେଉଁ ବାର୍ଷିକ ଅଧିବେଶନ ହୋଇଥିଲା ସେଠି ନିଷ୍ପତ୍ତି ନେଲେ ଯେ ନା ଆମେ କ'ଣ ନା ଅସହଯୋଗ ଆନ୍ଦୋଳନ କରିବା ତ ଯେଉଁଦିନ ଆରମ୍ଭ ହେବାର ଥିଲା ସେଇ ଦିନ ଆରମ୍ଭ ହେଉ ହେଉ କ'ଣ ହେଲା ନା ପୂର୍ବାହ୍ନରେ ଦିନ ବାରଟା ଘଣ୍ଟା ପରେ ପରେ ସେ କ'ଣ ନା ଆମର ବାଲ୍ ଗଙ୍ଗାଧର୍ତ୍ତୀ ଲୋକଙ୍କ ଦେହାନ୍ତ ହୋଇଗଲା ଓକେ ନେକ୍ସଟ কি ইন্ডিয়া উমেনস ফ্রিডম নামক পুস্তক লিখিলে কি না মোলানা আবুল কালাম আজাদ লেখি চন্তি নেক্সট হন্টর কমিটি কবে গঠিত হয়েছিল হন্টর কমিটি উনিশশো উনিশ অক্টোবর চৌদ্দ তারিখে গঠিত হয়েছিল নেট কি প্রাদেশিক কমিটি মানে প্রাদেশিক কংগ্রেস কমিটির প্রথম সভাপতি লেটে মানে ওড়শা রয়েকে তো প্ৰাদেশিক কংগ্ৰেছ কমিটিৰ প্ৰথম সভাপতি কি হৈছিলে না গোপবন্ধু দাস অপশন সি হ'ল ইয়াৰ ৰাইট আনচাৰ নেক্সট পঞ্চস্তুৰী কেও অনুষ্ঠান স্বৰাজ সমাজাৰ পত্ৰিকা প্ৰকাশ কৰোঁ কি ইউ স্বৰাজ মন্দিৰ অকে স্বৰাজ অঁ স্বৰাজ মন্দিৰ হ'ল নেক্সট ছুৰী কেউ তাৰিখৰু ভাৰত শাসন আইন উনৈছশ উনৈছ প্ৰচলিত হ'ল কেও তাৰিখ মচিহাতদালি পচাৰি তাৰিখ নে কি তো সেইটা হ'ল ডিচেম্বৰ তেইছ ৰকে নেক্সট অসহযোগ আন্দোলন সময়তে কাহাৰ পৰিদৰ্শন কোনো সত্যাগ্ৰহী মানৰ দ্বাৰা বাচন্দে মানে যেতিয়া ভাৰতৰ অসহাগ আন্দোলন চ'ৰচাৰ চালিছে কিনে নে জে বিদেশ ଭାରତକୁ ପରିଦର୍ଶନ କରିବାକୁ ଆସିବାର ଥିଲା କିନ୍ତୁ ଭାରତର ଲୋକ କ'ଣ କ'ଣ ତାକୁ ପସନ୍ଦ କଲେ ତାକୁ ବାସନ୍ଦ କଲେ କି ଆସିବାର ଥିଲା ନା ଭୁବଲେଶ୍ୱର ଯୁବରାଜ ଆସିବାର ଥିଲା ଅପସନ୍ ଡି ହେଉଛି ଏହାର ରାଇଟ ଆନ୍ସର ନେକ୍ସଟ ମହାତ୍ମା ଗାନ୍ଧୀ କେଉଁଦିନ କଟକରେ ଜନସମାବେଶକୁ ଉଦ୍ବୋଧନ ଦେଇଥିଲେ ଭାରତ ଆସିଥିଲେ ସରି ଓଡ଼ିଶା ହେଇଥିଲା ତା ଅର୍ଥ ନା କି କେଉଁଦିନ ହେଇଥିଲେ ନା ଇଏ ହେଉଛି ଉଣେଇଶହ ଏକୋଇଶ ମାର୍ଚ୍ଚ ତେଇଶି ତାରିଖରେ ଓକେ କୋଉଠି ନା କଟକ ଠାରେ ନେକ୍ସଟ କାହାର ପ୍ରେରଣାରେ ସମ୍ବଲପୁର ଜିଲ୍ଲା ସ୍କୁଲର ଛାତ୍ରମାନେ ଅସହଯୋଗ ଆନ୍ଦୋଳନରେ ଯୋଗ ଦେଇଥିଲେ ତାହାର ନା ପଣ୍ଡିତ ଲକ୍ଷ୍ମୀ ନାରାୟଣ ମିଶ୍ରଙ୍କ ପ୍ରେରଣାରେ ଅଶୀ କେଉଁ ଲେଖା ପାଇଁ ଗୋପବନ୍ଧୁଙ୍କୁ ଜେଲ ଦଣ୍ଡ ଭଗିବାକୁ ପଡ଼ିଥିଲା କେଉଁ ଲେଖା ପାଇଁ ନା ସତ୍ୟ ହେଲେ ସାଙ୍ଘାତିକ ଅପସନ୍ ବି ହେଉଛି ୟାର ରାଇଟ୍ ଆନ୍ସର କାହିଁକିନା ଦେଖନ୍ତୁ ଏ ଯେ ପେ ଇଏ ଯାହା ପେପର ପେଜ୍ ଟିକେ ଏଇଟା ହେଇନା ଗୋଟେ ହେଡ଼ିଙ୍ଗ୍ ଥିଲା ଯେ ସତ୍ୟ ହେଲେ ସାଙ୍ଘାତିକ ତା'ପରେ କ'ଣ ତା ବାବଦକୁ କିଛି ଇଂରେଜ ବିରୋଧୀ ମନ୍ତବ୍ୟ ଲେଖା ହେଇଥିଲା ଯାହାକୁ ଇଂରେଜ ମାନେ ଦେଖିକି ତାଙ୍କୁ ଜେଲ୍ ମଧ୍ୟ ନେଇଥିଲେ ଆଉ ତାଙ୍କ ପ୍ରେସ୍କୁ କ'ଣ ନା କିଛି ଫାଇନ୍ ମଧ୍ୟ ପଡ଼ିଥିଲା ନେକ୍ସଟ କେଉଁ ସମ୍ବାଦପତ୍ର ମାଧ୍ୟମରେ କନିକା ଅତ୍ୟାଚାର ଲୋକଲୋଚନକୁ ଆସିଲା ହଁ ଏଇ ଯେଉଁ କନିକାର ଅତ୍ୟାଚାର ବିଷୟରେ ହିଁ ସତ୍ୟ ହେଲେ ସାଙ୍ଘାତିକ ଟପିକ୍ରେ କିଛି ଲେଖାଯାଇଥିଲା ଓକେ ତ ଇଏ କ'ଣ ସମାଜ ଆଉ ଉତ୍କଳ ଦୀପିକା ଓକେ କାହିଁକିନା ସମାଜର ପ୍ରତିଷ୍ଠାତା ତ ଆପଣ ଜାଣିଛନ୍ତି ଗୋପବନ୍ଧୁ ଦାସ ନେକ୍ସଟ ସ୍ୱାଧୀନ ଭାରତର ପ୍ରଥମ ଶିକ୍ଷାମନ୍ତ୍ରୀ କିଏ ଥିଲେ କିଏ ଥିଲେ ନା ସେତେବେଳକୁ ମୋଲାନ ଅବଦୁଲ କଲାମ ଆଜାଦ ଇଣ୍ଡିଆ ୱିଲିଡ଼ମ୍ ଯିଏ ଲେଖିଛନ୍ତି ନା କି ନେକ୍ସଟ କେଉଁ ଇଂରେଜ ସରକାରଙ୍କ ବିରୋଧରେ ମହାତ୍ମା ଗାନ୍ଧୀଙ୍କ ପରିଚାଳିତ ପ୍ରଥମ ଗଣ ଆନ୍ଦୋଳନ ଥିଲା କେଉଁଟା ଥିଲା ନା ଅସହଯୋଗ ଆନ୍ଦୋଳନ ଗଣ ଆନ୍ଦୋଳନ ପରା ଯେ ଭାରତରେ ଯେତିକି ଲୋକ ଥିଲେ ଏସରୀ ଏତିକି ମାନଚିତ୍ର କଲେ କି ମୁଁ କ'ଣ ভারত ভারত মানচিত্র যে অনেক এমনি আর পাকিস্তান পর্যন্ত ই আমরা বাংলাদেশ অখণ্ড ভারত হয়েছিল তো সেতুকুকুকুকুক কোন না এই কাশ্মীর টু কন্যাকুমারী এপড় যেতকি সব যেতকি আমার দেশ ব্যাপক সমস্ত ছোট বুড়া টু ছোট পিলা টু বুড়া পর্যন্ত সমস্ত কোণ না আন্দোলন কলে সে জনআন্দোলন গলা কেন প্রত্যেক জনতা তা আদোলন কলে গণ আন্দোলন বল জন করে আন্দোলন কে কি কে সেটা হচ্ছে আমার অসহযোগ আন্দোলন নেক্সট কেবে লকমান বা গঙ্গাধর তিলক দেহত হয়েছিল তবে অগস্ট এক তারিখের নাকি না কেবে হগস্ট এক যেদিন আমার অসহযোগ আন্দোলন আরম্ভ হল ওকে নেক্সট চোচোরা ঘটনা কেবে সংঘটিত হয়েছিল হয়েছিল চোরেচোরা মানে যেত অসহযোগ আন্দোলন জোরসোরে চালছে সেই মুভমেন্টে হি এক পরে পরে তো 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 অগষ্ট চোৰি চৰা ঘটনা কেঘটিত হৈছিল এবাৰ ফেব্ৰুৱাৰী পাঁচ তাৰিখে নেক্সট কি অসহযোগ আন্দোলন স্থগিত নিষ্পত্তি এক জাতীয় বিপৰ্যয় ভাৱেৰে বৰ্ণনা কৰিলে কি হ'ব সুভাষ চন্দ্ৰ বস্তু তাৰ মন মলিন্য হৈগল মতমত মতানৰ হৈ গলে গান্ধীজী সৈতে তাৰপৰা চে কংগ্ৰেছ বাহাৰিলে ফৰৱাৰ্ড লক্ষ্ণ কৰা গঠন কলে বিদেশ গলে জাপান নে কি জৰ্মান সবুলি আজাদিন্ ফৌজ গঠন কলে ଓକେ ଯେଉଁମାନେ ଏ ଷ୍ଟୋରି ଜାଣିନାହାନ୍ତି ସେମାନେ ସୁଭାଷ ଚନ୍ଦ୍ର ବୋଷଙ୍କ ଗୋଟେ ମୁଭି ବି ଅଛି ହିନ୍ଦୀର ତାକୁ ଦେଖିକି ଆପଣ ସବୁ ବୁଝିପାରିବେ ନେକ୍ସଟ ଅଳକା ଆଶ୍ରମ କେଉଁଠାରେ ପ୍ରତିଷ୍ଠା କରାଯାଇଥିଲା ଅଳକା ଆଶ୍ରମ ଜଗତସିଂହପୁରର ଅଳକା ଆଶ୍ରମ ଓକେ ନେକ୍ସଟ ଦକ୍ଷିଣ ଆଫ୍ରିକାରେ କେଉଁମାନଙ୍କୁ ନିର୍ବାଚନ କର ଦେବାକୁ ପଡ଼ୁଥିଲା କେଉଁମାନଙ୍କୁ ନା ଯେତିକି ଭାରତରୁ ଥିଲେ ସେମାନେ ଭାରତୀୟ ବ୍ୟବସାୟୀ ହେଉ କୁଲି ହେଉ ଯେତିକି ବି ଥିଲେ ସବୁ ଥିଲେ କ'ଣ ନା ଦେବାକୁ ପଡ଼ୁଥିଲା କାହିଁକି ନା ନିର୍ବାଚନ କର ନେକ୍ସଟ ଉଣେଇଶହ ଉଣେଇଶ ଏପ୍ରିଲ ଦଶ ତାରିଖରେ କାହାଙ୍କ ଗିରଫ ପରେ ଅମୃତସର ଠାରେ ଜନ ଆନ୍ଦୋଳନ ଆରମ୍ଭ ହୋଇଥିଲା ଅମୃତସର ଜାଲିଆନାବାଲାବାଗ୍ର ସୃଷ୍ଟିକାରୀ ହେଇ ତ କେଉଁଠି ହେଇଥିଲା ଏଇଟା ନା ଡକ୍ଟର ସୈଫୁଦ୍ଦିନ ଓଡ଼ିଶାରେ ଅସହଯୋଗ ଆନ୍ଦୋଳନର ଅଗ୍ରଗତି ସମୟରେ କିଏ ବାଲେଶ୍ୱରରେ ଏକ ଘରୋଇ ନ୍ୟାୟାଳୟ ପ୍ରତିଷ୍ଠା କରିଥିଲେ

কাহাৰ মূল নাম থকা মহিউদ্দিন অহমদ কাহাৰ না মৌলান আব্ল কালাম আজাদ মূল না ইয়া ময়ুদ্দিন অহ্মদ অ'কে নেক্সট কা উশ বয়ানবেৰে মৰণোত্তৰ ভাৰত ৰত্ন সন্মানৰে ভূষিত কৰা মৰণোত্তৰ অৰ্থ কোন নৰলা মধ্য কে জানে উনৈশশ নব্বৈৰে মৰন্তু কি উনৈশশ অনানবেৰে মৰন্তু কিন্তু মৰিগাপৰা তহান কৃতিপাই উনিশশো বয়ানবে তা ভারত রত্ন পুরস্কার সম্মানিত করা যাইছি কাহকু না মৌলান আবুল কালাম আজাদু ওকে খিলাফত কমিটি অনুকূল্যের উনিশশো কুড়ি জুন্খে কেউঠে এক সর্বদলীয় বৈঠকর আয়োজন করা যাই কোটি না আল্লাহবাদ কেউঠে কংগ্রেস কার্যকারিণী বৈঠকরে অসহযোগ আন্দোলন স্থগিত ঘোষণা অনুমোদিত হয়েছিল এটা উনিশ মানে দুশ সাপ্লিমেন্টরে পড়েছিল এস অর্থ সাপ্লিমেন্ট যদি এ অর্থ অ্যে আমি আনুয়াল বলি বুঝি ওকে এটা যে আনুয়াল এপর দেখুন আনুয়াল অনে তো এটা আনুয়াল বোর্ড পরীক্ষায় পড়া এটা সাপ্লিমেন্ট এস যেহেতু অনেক কোণ চৌরানব্বই কে'ঠেৰে কংগ্ৰেছ কাৰ্যকাৰণী বৈঠকৰ অসহযোগ আন্দোলন হাঁহ এটা বৰ্ধী হ'ব কুকুৰা অপচন চি হ'ল এটা ৰাইট আনচাৰ নেক্সট কে' মচহ মাহত্ম গান্ধী প্ৰথম থৰপে ওড়িশা আছিল কেও মচহ ফাৰ্ষ্ট টাইম আহিছিল একৈশৰে আহিছিল উনৈছশ একৈশ এই বহুত থৰ আপু কাৰে আছিল পাৰে যে কে মচহাৰ গান্ধীজী প্ৰথমে ওড়িশা আছিলে অকে উনৈশ একৈশ নেক্সট উড়াৰ অসহযোগ আন্দোলন সময়ৰে কেওাৰে বিদেশী বস্ত্ৰগুড়িক অগ্নি সংযোগ কৰা যায় মানে সেই କେଉଁଠାରେ ବୋଲି ପଚାରିଲା ନାଇଁ କି କେଉଁଠାରେ ନା ସେଟା ହେଉଛି ଆମର ପୁରୀ ପୁରୀ କୁଆଡ଼େ ଗଲା ଅପସନ୍ ସି ହେଉଛି ଆର ରାଇଟ୍ ଆନ୍ସର ନେକ୍ସଟ୍ ଓଡ଼ିଶାରେ ଅସହଯୋଗ ଆନ୍ଦୋଳନ ସମୟରେ କେଉଁ ପ୍ରାଚୀର ପତ୍ର ଛାପିଥିବାରୁ ସମ୍ବଲପୁରର ମିଶ୍ର ପ୍ରେସ୍କୁ ପଚିଶ ଟଙ୍କା ଜରିମାନା ଦେବାକୁ ପଡ଼ିଥିଲା କେତେ ନା ସ୍ୱରାଜ ସଙ୍ଗୀତକୁ ଛାପିଥିବାରୁ ଏ ପଚିଶ ଟଙ୍କା ଏବେ ହସ ଲାଗୁଛି କିନ୍ତୁ ସେ ଟାଇମ୍ରେ ବହୁତ ଆମାଉଣ୍ଟ ଥିଲା ପଚିଶ ଟଙ୍କା ଓକେ এব পঁচিছ হাজাৰ কলে এাধিব নাই সমাজসমাদ পত্ৰৰে কেউ লেখা নিমন্তে গোপবন্ধু দাসমাছ জেল ভগা পঢ়ি থাকি সত্য হ'লে বি সাংঘাতিক অকে নেক্সট উৰিশাৰে অসহযোগ আন্দোলন সময়ত কি কটক মেডিকা স্কুল ত্যাগ কৰিলে কি ৰাজকৃষ্ণ বস অপচন হ'ব ৰাইট আনচাৰ নেক্সট ଗୋପବନ୍ଧୁ ଦାସ କେବେ କଟକରେ ଛାତ୍ରମାନଙ୍କୁ ଅସହଯୋଗ ଆନ୍ଦୋଳନରେ ସାମିଲ ହେବାକୁ ଉଦ୍ବୋଧନ ଦେଇଥିଲେ କେବେ ନା ଏଇଟା ହେଉଛି ଆମର ଜାନୁଆରୀ ଚବିଶ ଉଣେଇଶହ ଏକୋଇଶ ମସିହା ଅପସନ୍ ସି ହେଉଛି ରାଇଟ୍ ଆନ୍ସର ନେକ୍ସଟ୍ ଅସହଯୋଗ ଆନ୍ଦୋଳନ ସମୟରେ କେଉଁଠାରେ ଘରୋଇ ନ୍ୟାୟାଳୟ ପ୍ରତିଷ୍ଠା କରାଯାଇଥିଲା ଏଇଟା ମୁଁ ୟା ଆଗରୁ ଗୋଟିଏ କୋଶ୍ଚିନ୍ଟା ଯାଇଛି କେଉଁଠି ନା ଭଦ୍ରକ ଠାରେ କୁଆଡ଼େ ଗଲା ଅପସନ୍ ଇଏ ହେଉଛି ରାଇଟ୍ ଆନ୍ସର ନେକ୍ସଟ অসহযোগ আন্দোলনৰে গান্ধীজী কেৱেশ গিৰফ হৈ ছ বৰ্ষ জেলদ দণ্ড পাইছিল কেৱল উনৈছশ বাইশ মচহাৰে নেক্সট কি প্ৰথম উৰিয়া নাৰী যে কি তিলক স্বৰাজ পাণ্ঠি অলংকাৰ দান কৰিলে কি ৰমা দেৱী নেক্সট মৌলান কালাম সৰি মৌলান আবুল কালাম আজাদ মূল না কণীন অহ্মদ অপচন ডি হাৰাইট আনচাৰ নেক্সট ପ୍ରଥମ ବିଶ୍ୱଯୁଦ୍ଧ ପରେ ତୁର୍କୀ ସହିତ କେଉଁ ଚୁକ୍ତି ସ୍ୱାକ୍ଷର ହୋଇଥିଲା କେଉଁ ଚୁକ୍ତି ସ୍ୱାକ୍ଷର ହୋଇଥିଲା ସେଭ ଚୁକ୍ତି ନା କି ସେଭର୍ସ ଚୁକ୍ତି ନେକ୍ସଟ୍ ଶହେଛ କେଉଁ ଅଧିବେଶନରେ ଗାନ୍ଧିଜୀଙ୍କ ଅସହଯୋଗ ପ୍ରସ୍ତାବ କଂଗ୍ରେସ ଦ୍ଵାରା ନିଷ୍ପତ୍ତି ଭାବେ ଗୃହୀତ ହୋଇଥିଲା କେଉଁଟା ନା କଲିକତା ଅଧିବେଶନରେ ଅପସନ୍ ଡି ହେଉଛି ଏହାର ରାଇଟ୍ ଆନ୍ସର ନେକ୍ସଟ୍ ଶହେ ସାତ ମଣ୍ଟେକ୍ ଏବଂ ଟ୍ରାନ୍ସଫର୍ଟ ସଂସ୍କାର କେବେ ଗଠିତ ହୋଇଥିଲା মণ্টে কুঞ্জ কৰা উনৈশ উ নেক্সট প্ৰথম বিশ্বযুদ্ধ তুৰ্কী উপৰি কেও চুক্তি লদি দিয়া যায় কেও চুক্তি চুক্তি নাই কি নেক্সট জালিনা বালগ হত্যাক্ড ঘটনা কোনো কেউ কমিটি তদন্ত কৰিছিল ইয়াৰ কোৱশ্চিনৰ গোটেই যায় আমাৰ চেকেণ্ড বোধে এ ভিডিঅ'ৰ চেকেণ্ড কোচ্চন হিচাপে বোধে ক' না এইটাৰ হ'ল আমাৰ হণ্টৰ কমিটি নেক্সট কণ কয় শে দশ কংগ্ৰেছৰ কেও বৈঠকৰে অসহযোগ আন্দোলন স্থগিত ঘোষণা কৰা যায় স্থগিত ঘোষণা কৰা যায় এটা হ'ল বৰধলীঠাৰে অকে নেক্সট উনৈশ কোডিয়ে ডিচেম্বৰ অনুষ্ঠিত হৈ থকা কংগ্ৰেছৰ নাগপুৰ অধিৱেশন কুশাৰু কেতে যোগদে সেইটো হ'ল আমাৰ কেতে মেক্সিমাম পঁতি জান বোধ টে অপচন অপচন চি অ ৰাইট আনচাৰ অকে অপশন চি হ'ল ইয়াৰ ৰাইট আনছাৰ এইটা অ'কে আই হ' ভিডিঅ'টি বুজা পাৰিলে ভালবি লাগি থেংক ইউ থেংক ইউ ছ' মচ দেখা হ'ব অলগা এক না ভিডিঅ'ৰে